এখানে আমার মেইন বুলেট আছে কিন্তু কমান খৰকে প্ৰবলেম তা দি দিলে আপোনাৰ বেছিকে কি পাই কম ভাই মেগি পাই কি পাই 50 টকা দি 10 টকা দি হাতত এ মানে সব ইয়াৰ পৰা আছে বডিনা 291 আৰু কেদাৰনাথ আছে 223 আমি আহিছিলোঁ আহি পেলাই কিন্তু কি হ'ল মানে আমি সুধিলোঁ যে কোনফালে যাব লাগিব কি কৰিব লাগিব থকাৰ ব্যৱস্থা কি হ'ব ও মাই গড যাম মানে চক আমি ক'বালোহি ইয়াৰ পৰা এতিয়া গোটেই জংঘল এৰিয়া পাম এতিয়া দিনৰ পৰিৱেশটো চব মানুহ তো আমার রুম তো সম্পূর্ণরূপে খামুড়ি এটাও খুয়াই নাই সব যত যে পড়ে আছে খামুড়ি আছো আর আধা ঘন্টা আমার হাতে টাইম আছে আধা ঘন্টার ভিতরে আমি রুমটা জয়েন করবো লাগে তো সোনকালে খামুড়ি পেলে আমি গিয়ে আছো ঋষিকেশ আজিও নতুন কিবা আপনার দেখাবলে চেষ্টা করবো এটা যাওয়াতে গঙ্গা নদী ধুনিয়াকে মানে দিনত দেখাই যাব আপনাদের চাই থাকব চাই আমি ঋষিকেশ যামগে এটা বহুত দূর নহয় বহুত কম কিন্তু ঋষিকেশ গিয়ে তাত পাহাড়ি এরিয়া পাবো ধুনিয়া ধুনিয়া জায়গা পাম নেচারাল ব্লগ দেখাম আজি আপনার চাই থাকব জয়া কম তো বলো আজি ভিডিওটা আমি হোটেলৰ ভিতৰত সোমাই দিলো চাইকেল কাৰণ আমাৰ চেফটিটো মেইন ঠিক আছে আৰু এতিয়া আমি কত গৈ আছো মানুহক দিনতো ইয়াত পুৰা মানুহ একদম ভৰ্তি হৈ থাকে অল ইণ্ডিয়া কেদাৰনাথ মন্দিৰ আচ্ছা কেদাৰনাথ আপ যাওঁগে ঠিক চক এতিয়াও দিনতো কিমান মানুহ যাওক গংগা পানী নিম দেই সকলোৱে লৈ ল'ব বাৰু লাগ যাক লাগে হৰিদ্বাৰৰ পৰা ঋষিকেশ মাত্ৰ 23 কিলোমিটাৰ কিন্তু সেই 23 কিলোমিটাৰ আহি পাওঁতে যিমান টাইম লাগিব নহয় আপুনি যোৰহাটৰ পৰা আহি পেলাই নগাঁও পাই দিবেন হয়নে ইমানেই যাম ইমানেই যাম আৰু গৰম মানে ইয়াত কোনে কৈছিলে জানো ইয়াত বোলে বৰ ঠাণ্ডা বোলে কোনে কৈছিলে ইমানে ঠাণ্ডা বোলে জেকেট পিন্ধিব লাগিব হ'ব আমি জেকেটকেইটা ওপৰত লৈ আহিছিলোঁ কিন্তু ৰাস্তাত ইমানেই গৰম নহয় এতিয়া আহিবই পৰা নাই এতিয়া নকমেও কেদাৰনাথ পোৱা লাগে ঠিক আছে আপোনাৰ লগত আছে লগত থাকিব সদায় হয়নে নহয় ইয়াত চাই থাকক তেন্তে চক আমি কব পালোহি ইয়াৰ পৰা এতিয়া গোটেই জংঘল এৰিয়া পাম এতিয়া কি ওলাব দিকা নাই আৰু ইয়াৰ পৰা আছে প্ৰায় 253 কিলোমিটাৰ কেদাৰনাথলৈ সেয়া চক কেদাৰনাথ 253 কিলোমিটাৰ আৰু 253 কিলোমিটাৰ গ'লেই আমি পাই যামগৈ কেদাৰনাথ আজি বহুত গৰম ইয়াত সেই অৱস্থা চক চবেই ভিডিঅ' বনাই আছে পানী খুৱাই খুৱাই আনিছে একোৰাই য'ত এতিয়াও আছে জয় অসম আহি আহি বহুত দেৰি মূৰত প্ৰথম যি পাই গ'লোঁ আমি কুঁহিয়াৰক ঠিক আছে আৰু এতিয়া কুঁহিয়াৰক খাম তাৰপে ভায়া বি মিল গিয়া কবি ঘৰ আছে ঠিকে আপোনাৰ নাম क्या नाम है सचिन सेम नाम है दोनों का ठीक है हाँ तो कुहियारों खाए लो खाए पे लाए गोया सो ऋषिकेश और ऋषिकेश यहाँ पर आसे 12 किलोमीटर 14 किलोमीटर दोनों ब्लॉक पर दादा जो ने हमारे कुहियारों खाए चलो पेमेंट तो कोई नहीं लगे थे हमारे कोई बोला क्या नहीं लगे थैंक यू भैया थैंक यू बहुत अच्छा लगा एनेक बाहर बाहर के लिए लगे कोक 60 টকা গিলাচ আৰু 60 টকা গিলাচ ন 60 টকা দুডাল আৰু পে'মেণ্ট কৰি দিলে তেখেতে আহি আছিলোঁ আহি থাকোঁতে এবাৰ কিয় খাবলৈ পালোঁ চব কিয় কিমান আছে কেইটকা কিলো কেতিয়া ভাইয়া কিলো কেতিয়া অসমীয়া কিলো কিমান
অসমত কক অসমত জানে ন অসমত থাকি আইছ ন 25 টাকা 25 টাকা ওয়াও দি দিও কেক কেজি তিনটা তিনটা উঠাবো খালি এক কেজি আমি তিনটা আছো অসমত থাকি আইছ মানে দেখে দেখে অসমত তো চলু রাস্তা তো সক কিমান ধুনিয়া লাগিছে আমি আহি আছো হ্যালো হ্যালো তো আহি আছো আমি কেদারনাথলে বুলি আর পাইছো ইউসর রাস্তাতে এবার সক না কিবা ধুনিয়া লাগিছে মজা আমি আছো ঋষিকেশত ঋষিকেশ চাই আছো এই মই পিছালে চালে কত কিমান টিকট নাই সেইকাৰণে পিছালে চাব ন হ বেগ চাব লাগিব বেগ বেগ আহি আছো দোষ লাগিব আপোনালোকে চাপৰ লাগিব তেতিয়া দোষ চাব আহিব চাব নেকি চক এয়া কি ধুনীয়া এটা পরিবেশ আর এতিয়াৰ পৰা আৰম্ভ হব আমার পরীক্ষা এতিয়া আমি ওপৰলৈ যাম এতিয়াৰ পৰা আৰম্ভ হব আমার সাইকেল রাইডৰ পরীক্ষা এইটা চক পাহাড় আর মানে আমি এতিয়া ইয়াৰ পৰা ওপৰলৈ উঠিম পাহাড়লৈ ঠিক আছে চক কি ধুনীয়া লাগিছে প্লেচটো আৰু চক এতিয়া আমি উঠি যাম পাহাড়লৈ মজা লাগিব আর এতিয়া গৈ আছো আমি পাহাড়লৈ জেগাটো দেখিয়ে ভাল লাগিছে হয়নে না ভাল লাগিছে নে কৈছো নহয় চক না কি ধুনীয়া লাগিছে ফাইনালি উঠি আছো ওপৰত কত চক এইফালে চক এই ৰাস্তাটোত উঠি আহিছো উঠি আহি পেলাই এনেকে পাহাড় উঠি গৈছে চক এইফালে মজা জোচ জোচ আছে থাকিব সদায় থাকিব কিমান ওপৰলৈ উঠিব লাগিব ভাল লাগিছে চাইকেল চক আৰু এতিয়াহে এতিয়াহে আচল পৰীক্ষা আমাৰ নে কি কয় কাৰণ এইফালে ওপৰলৈ উঠোঁতে এতিয়া আমাৰ পাতি যাব ঠিক আছে থাকোঁতে ৰাস্তাতে লগ পালোঁ দুজন দাদা অসমৰ ডিগবৈত তেখেত 3 বছৰ তাত কাম কৰি আহিছে ইণ্ডিয়ান আৰ্মিত আছে তেখেত আৰু আমাক লগ পালে লগ পাই পেলাই আমাৰ 3জনক কিবা এটা হেল্প মানে গিফ্ট দিছে আৰু কিন্তু যি নহওক বাৰু প্ৰথম সোমাই পাহাৰৰ ওপৰত সেই মৰম পাইছোঁ উত্তৰাখণ্ডত বহুত বহুত ধন্যবাদ মজা লাগিছে পাহাৰত উঠি ঠেলি ঠেলি চাইকেল চলাই আহিছোঁ কেনেকুৱা লাগিছে কিমান ঠেলিব লাগিব 25 কিলোমিটাৰ ইয়াৰ আগলৈ 25 কিলোমিটাৰ ঠেলিব লাগিব আৰু ইয়াৰ পৰা আমি 3 কিলোমিটাৰ ঠেলি আহিছোঁ চলক চলক ভাই চলক চক খোজকাঢ়ি গাড়ী আহি আছোঁ আমি কাৰণ ইয়াৰ পৰা এতিয়া চাইকেল চলাব নোৱাৰি কাৰণ ওপৰলৈ উঠি আহিছোঁ চক দেৱভূমি উত্তৰাখণ্ড আগমন পৰ আপোনাৰ স্বাগতিক স্বাগতে দেৱভূমি উত্তৰাখণ্ড উত্তৰাখণ্ড মানে এইটোক দেৱভূমি বুলি কোৱা হয় আৰু এতিয়া আমি গৈছোঁ দেৱভূমিলৈ খোজকাঢ়ি পেলাই আহি আছোঁ কাৰণ ইয়াত আমি চাইকেল চলাই আহিব নোৱাৰোঁ মানে চক চলাই আহিব পৰা দম নাই ফায়াৰ গৈ আছে চক খোজকাঢ়ি মই গৈ আছোঁ আমি আহি পেলাই ইয়াত আহি এটা তিনিআলি পালোঁহি তিনিআলিটোৰ পৰা লেফ্ট ছাইডে গ'লে ক'ত পাম না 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 ৰাইট ছাইডে গ'লে কেদাৰনাথ পাম আৰু লেফ্ট ছাইডে যাব গ'লে যমুনোত্ৰী আৰু গংগোত্ৰী এই দুটা পাম সেই দুটা জেগা এইফালে গ'লে পাম আৰু আমি যাব লাগিব ৰাইট ছাইডে কেদাৰনাথ আছে ৰাইট ছাইডে এইবাৰ ৰাস্তাত কোনে ৰাখিলে গম পায় এইবাৰ ৰাস্তাত আমাৰ পুলিচে ৰাখিলে আৰু একচুৱেলি মানে ই সুধিব আহিছিলে এবাৰ পৰিৱেশটো চক না ঠিক আছে আৰু আমি ৰাস্তা সুধিবৰ কাৰণে সোমালোঁ কিন্তু আমাক ঠাণ্ডা পানীও খালে হয়নে ৰাস্তাৰ কাৰণে সোমাইছিলোঁ ৰাস্তাত এইফালে মানে এনেকুৱা হৈছে এফাই এটা ৰাস্তা এইফালে গৈছে আৰু এটা ৰাস্তা এইফালে গৈছে ঠিক আছে সেইকাৰণে এইফালে যাব লাগিব কিন্তু যোৱাৰ আগত আমি ইয়াত ৰ'লোঁ সুধিলোঁ ৰাস্তা কোনফালে যায় কিন্তু আমাক ঠাণ্ডা পানী পৰ্যন্ত খুৱাই পঠিয়াইছে আৰু ভাল লাগিছে কৈছে অসমৰ পৰা আহিছে তো অসমৰ ল'ৰাহে এনেকুৱা কৰিব পাৰে মানে আগতেও এনেও অসমৰ ল'ৰা গৈছে যে সেইকাৰণে কৈছে আৰু তো ভাল লাগিছে ইয়াৰ বস্তু তালে কৰোঁ ছাৰ বহুত বহুত ধন্যবাদ আপনার নাম আমার পার্জে মেরা নাম অনিকেত হে কোই বাত বল লিজে আসাম কে লোগোকে আসাম মে কবি গয়া তো নি হু লেকিন তোমার বহুত আচ্ছা স্টেট হে ধন্যবাদ বাকি হম পুলিশ না আয়া তো আপকি জো হেল্প হো সকতে মে করি জো করেঙ্গে ঠিক হে ও প্ল্যান নিবা বহুত বহুত ধন্যবাদ হ্যালো হ্যালো কহাঁ সে আপ লোগ দিল্লি সে কহাঁ যা রহে হো কেদার থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ
আহি আছিল দিল্লীলে যোৱা দুটামান দাদাই লগ পালে ৰাস্তাত একদম পুৰা ব্লকত উলিয়াই দিব লাগিব আৰু আৰু চিঞৰিছে দিল্লীৰ পৰা আহিছে দিল্লীলে যোৱা নাই তো ভাল লাগিলে আৰু চিৰঞ্জীৱক পঠিয়াইছোঁ পানী ভৰাবলৈ পেট্ৰলৰ ওপৰত আৰু আমি আছোঁ ৰাস্তাত জাম চাওক না জাম দেখিলে ভয় লাগে যাবলৈ আকৌ এটা তিনিআলি পালোহি সেই আমি তলৰ পৰা উঠি আহিছিলোঁ উঠি আহি পেলাই এইফালে গ'লে কেদাৰনাথ হয় কেদাৰনাথৰ বদ্ৰীনাথ এইফালে লেফ্ট চাইডে আৰু সি যাওঁ পলে যদি যাওঁ তেতিয়াহ'লে আমি পামগৈ বেলেগ কিবা সেইকাৰণে আমি সেইফালে নাযাওঁ দেৰাদুনে ক'লৈ যায়গৈ ওপৰলৈ এই ওপৰলৈ গৈছেগৈ দেখিছে আমি ওপৰলৈ নাযাওঁ আমি এইফালে যাম কেদাৰনাথ এইফালে কৰিছে আৰু ইয়াত চব আমি আহিছিলোঁ আহি পেলাই কিন্তু কি হ'ল মানে আমি সুধিলোঁ যে কোনফালে যাব লাগিব কি কৰিব লাগিব থকাৰ ব্যৱস্থা কি হ'ব তো তেখেতলোকে আমাক ৰাস্তা দিছে কেনে যাব লাগিব ক'ত থাকিব লাগিব বতাই আছে ইয়াত ঠিক আছে একো নাই এনেকৈ ছাপোৰ্ট পাই থাকিলে অতি সোনকালে গৈ আমি কেদাৰনাথ মন্দিৰ পাই যামগৈ তাহলে আপোনালোকে লাইক কৰক কমেণ্ট কৰক ছাবস্ক্ৰাইব কৰি দিয়ক বেলেগ নালাগে ছাবস্ক্ৰাইব কৰি দিয়ক ৰামজোৰা ক'লে যায় ইয়াতে থাকিব ক'ত আছে এই গম পাইছোঁ সেইখন জৰ্ণাখন আহোঁতে চাবগৈ এতিয়া আমি লক্ষ্যটো তালৈ যাওঁ এইবোৰ আহোঁতে চাম আহোঁতে চাবলা আগলৈ যাওঁ তেখেতলোকে ছাৰক বছক ফোন কৰিছে ইয়াত কেনেবাকৈ থকা ব্যৱস্থা কৰি দিব পাৰে নি আমাক দেখিছে নহয় আৰু তেখেতে ফোন কৰি পেলাই জনাব যদি ইয়াতে কিবা থকা ব্যৱস্থা কৰি দিব পাৰে আমাক ইয়াতে থকা ব্যৱস্থা কৰি দিব তেতিয়া ৰাতিপুৱা ইয়াতে আপোনালোকে ওলাই যাম কাৰণ ইয়াত কিমান পাহাৰ চব পুৰা পাহাৰ চাই লওক যদি থকা ব্যৱস্থা হৈ যায়তো মজা মজা হয়নে ঠিক আছে ই পানী খাই আছে চবকে পানী খুৱাই দিছে একদম পুৰা জয় অসম থকাৰ ব্যৱস্থা কৰি দিছে ফোন কৰিব হ'লেই ব্ৰহ্মপুৰি বুলি এটা জেগা আছে আগত আৰু তাত ইয়াৰ পৰা ছয় কিলোমিটাৰ গৈ তাতে ক'বলৈ গৈছে ফোন নাম্বাৰ দি পঠিয়াইছে তাতে ৰ'ব পৰা জেগা হ'ব ৰৈ পেলাই আমি যাম কাইলৈ আকৌ পুনৰ কেদাৰনাথলৈ বুলি ঠিক আছে চেষ্টা দেখক ৰাস্তা মানে ঘূৰি ঘূৰি চাইছে গামোচাখন যে দেখি লাগি আছে সেইকাৰণে সুধিছে ভাল লাগিছে ক'ৰ পৰা আহিছোঁ কি গ'লত ভাল লাগিছে অসম হেল্ল' ভাইয়া থকা ব্যৱস্থাটো কৰি দিছে আৰু লগতে কি কৈছে গম পাইনে আমাৰ তিনিটাৰ কাৰণে চাহৰ ব্যৱস্থা চাহ আনিব গৈছে এইফালে আকৌ হোটেল এখন আছে তালৈ গৈছে চাহ আনিবলৈ আমাক ৰ'বলৈ গৈছে চাহ খোৱাহে পঠিয়াব উত্তৰাখণ্ডৰ পুলিছে কেনেকুৱা ঠিক আছে ভাল লাগিছে কাৰণ চাওক চাহ খোৱাই পঠিয়াইছে যে পুলিছে ভাবকচোন আপুনি হয়নে অলপতো বেলেগ কিবা এটা লাগিছে ন ঠাণ্ডা ঠাণ্ডা অলপ ভাৱ আহিছে এবাৰ ঠাণ্ডা মানে লাগিছে অলপ ঠিক আছে বোলে চাই দেখক যি যি হয় সকলো দেখুৱাইছোঁ ব্লগত ৰাস্তাৰ মাজত ৰৈ এই ট্ৰেফিক জামত এয়া পুলিচৰ লগত চাহ খোৱা মজাই বেলেগ কোনোবা যদি কেনেবাকৈ আহিবলৈও আছে নে যদি আহে খাই লওঁ তাৰপিছত গৈ আছোঁ মেগী প্লেট 50 টকা তো সুচিন কি ক'বা কোৱা মই ভিডিঅ' কৰি আছোঁ কোৱা বুলেটখনে অলপ প্ৰব্লেম দি দিলে পেজ ওলালে পেজ মাৰি আছোঁ এইখনে আমাৰ মেইন বুলেট আছিলে কিন্তু অকণমান সৰুকৈ প্ৰব্লেম এটা দি দিলে
नहीं वो रहा एक नीचे रास्ता जा रहा है। प्रेसू मारी रोहन नरे गम पा प्रेसू मारी ललो चाह लो जी रय और बाचिल पम्पचार मारि ललो पम्पचार मारि पे आम एभग पम्पचार मारि पे आम राम मंदिर और ऊरते आज राम मंदिर लाइट तो गुस गल यग राम मंदिर है और पहाड़ बहुत तलत मैं एकदम मैं इनका राति उठ रातिपा उठ पे किब लगे रात उठ फार्ष्ट प्रेक्टिस ऊपर उठ रास्ता नेदेखे दाना गोल ठीक है कथा कह दी राम मंदिर राम मंदिर भाग और इतना रूम आज रूम थकिम और यह राम मंदिर और कल रात भल्क देखा जो आगत इतना देखा ना खाने दिले आम सबके रुटी सब्जी मानने सैकल लैसी कल इन सम्मान करे सम्मान करे नाने बुझा नो हाँ थोड़ा कुछ बोल लीजिए थोड़ा कुछ बोल लीजिए ब्रह्मपुरी राम मंदिर हाँ यहाँ श्री राम जी ने तप किया और 12 साल यहाँ पर ही गए थे राम जी ने नीचे गुफा है कैसे रखेंगे अमूल सुबह रखेंगे ना सबसे बड़ी खासियत ये है जैसे आप नदी में जाते हैं ना गंगा जी कहीं भी जाओगे वहाँ वेग से चलती है वहाँ बहुत आवाज़ करती है आपको बिल्कुल शांत मिलेगी गंगा जैसे पानी डालते हैं ना पत्थर डालते हैं नदी में उसके बाद भी ये खासियत हमें अभी पता चली गम पाले नियत गंगा एकदम पूरा शांत अवस्था थके मैं जो खिलगुटी एट पेल नार कब्द न ठीक है और इार तलत एक गुफा आए सो रात देखा अपना भल धरण ठीक है आई पे भिडियो तो इन समाप्त करूँ और इतना रूम भर लगे गलो सब फ्लैश लगे पे मैं ब्लग तो कम कर लाइट पोहर तो बहुत समय समय चार एगारटा हल और शुनक आम जो आसो नाम रूम तो सैडे गंगा नदी बै गई गंगा नदी एने अवस्था आम सदत आए जो अपनी शिलगुटी एट जो पेल दिए तर कब्द न সেই শান্ত অবস্থাত থাকে মানে ঠিক আছে আর সেই শান্ত অবস্থাটা আমার সাইডত আছে অহা কালিলেও দেখাই আছো আপনার নেক্সট ব্লগত আর ব্লগটা আরম্ভ করিম সেই গঙ্গা নদীর লগতে আমার তলতে আছে একটা গুফা কি গুফা কোন আসলে কি কথা কেউ মানে সেইটো বস্তু আমি কাইলে নেক্সট ব্লগত দেখাইছো তো চাই থাকব আজিল সমাপ্ত করছো কাইলে অহা কালিল আকো পুনরায় নতুন ব্লগত আপনার ব্লগ পাই আছো কিবা শিশুর লাইন মানে কইলে মই সুশীন শইকীয়া শ্রীমন্দির আর ইমানতে ভিডিওটা সমাপ্ত করছি ঠিক আছে বাই বাই।